ঘটনাটো কি হৈছিল বাইদেউ? ঘটনাটো এই ল'ৰা এজনক ধৰিলে আমাৰ দলঙৰ সিপাৰে, ডাক্তৰ নে কিহৰ নাজানো, তাৰপৰা মোক বিচাৰি আহিছে, মোৰ পৰা খাইছে বুলি কয়। মই আমাৰ ঘৰত একো নাইকিয়া, এইবোৰ বাচ্ছাটো তাৰপৰা লৈ আছোঁ, পুলিচজনী আহি কথা নাই বতৰা নাই মাৰি দিছেহি, মোক মোৰ মাৰোঁতে বাচ্ছাটো গাতে পৰিছে, মূৰত লাগিছে। কোন আৰক্ষী? ভুক্ত আৰক্ষী বিষয়া, লেডিজ পুলিচ, বৰিগাঁও। এতিয়া আপুনি মেডিকেললৈ আনিছিলে নেকি? অঁ, মেডিকেললৈ আনিছিলোঁ। কি কৈছে মেডিকেলত? মেডিকেলত এডমিট কৰিব কৈছে। আপুনি কাৰ বিৰুদ্ধে এজাহাৰ দিছে? ঘটনাটো কি হৈছিল বাইদেউ? ঘটনাটো এই ল'ৰা এজনক ধৰিলে আমাৰ দলঙৰ সিপাৰে, ডাক্তৰ নে কিহৰ নাজানো, তাৰপৰা মোক বিচাৰি আহিছে, মোৰ পৰা খাইছে বুলি কয়। মই আমাৰ ঘৰত একো নাইকিয়া, এইবোৰ বাচ্ছাটো তাৰপৰা লৈ আছোঁ, পুলিচজনী আহি কথা নাই বতৰা নাই মাৰি দিছেহি, মোক মোৰ মাৰোঁতে বাচ্ছাটো গাতে পৰিছে, মূৰত লাগিছে। কোন আৰক্ষী? ভুক্ত আৰক্ষী বিষয়া, লেডিজ পুলিচ, বৰিগাঁও। এতিয়া আপুনি মেডিকেললৈ আনিছিলে নেকি? অঁ, মেডিকেললৈ আনিছিলোঁ। কি কৈছে মেডিকেলত? মেডিকেলত এডমিট কৰিব কৈছে। আপুনি কাৰ বিৰুদ্ধে এজাহাৰ দিছে? এই ভুক্ত আৰক্ষী বিষয়া, ভুক্ত বৰ্ণালী গোহাঁই নেকি নামটো।